মানে অভিমন্যু দাস নামৰ যিজন মানে অভিযুক্ত আৰু অসমৰ এই যিটো নিযুক্তি কেলেংকাৰীৰ এজন হুতা সেই মানুহজন যোৱা 7 মাহ ধৰি পলাই থাকিব পৰা কথাটোৱে অসমৰ গৃহ বিভাগৰ প্ৰকৃত ব্যৰ্থতাটোকে আচলতে প্ৰতিপন্ন কৰিছে তাতকৈ বেছি ডাঙৰ ব্যৰ্থতাটো এবাৰ একদম খোল খাই গ'ল হিমন্ত বিশ্ব শর্মার মুখাখন একেবারে খোল খাই গুছি গ'ল গৃহ বিভাগৰ গৃহমন্ত্ৰীজনৰ মুখাখন আৰু অসম পুলিচৰ জিপি সিং যে ইমান দাদাগিৰি কৰি থাকে জিপি সিং যে বিৰাট মানে মানুহে দেখুৱাই থাকে যে জিপি সিং আৰু একেবারে ডাঙৰ কোপেৰ জিপি সিঙৰ নিচিনা এনেকুৱা ধৰণৰ বিখ্যাত পুলিচ আৰু নাই একদম উপযুক্ত মানে একদম ইকুইপড বুলি যে কয় তেনেকুৱা ধৰণৰ যেন পুলিচ নাইয়ে তেনেকুৱা ডিজিপি আৰু অসমত জন্মই হোৱা নাছিলে অসমৰ সমাজ জীৱনত এডমিনিষ্ট্ৰেশ্যনত এনেকুৱা ধৰণৰ যে দেখুৱাই থাকে এইটো যে নহয় যে অভিমন্যু দাস নামৰ এজন অপৰাধী বা অভিযুক্ত ইমান দিন জৰি যে অসম পুলিচৰ নাকৰ সন্মুখত ঘূৰা ফুৰা কৰি আছিলে এইটো প্ৰতিপন্ন হৈ গ'ল আজিতো অভিমন্যু দাসক তাৰ পাছতো ধৰিব নোৱাৰিলেহেঁতেন যদিহে অভিমন্যু দাসে নিজে গুলি নুফুটালেহেঁতেন সৰপথাৰ ধাবাত যদি আজি অভিমন্যু দাসে নিজে গুলি ফুটাই যদি হুলস্থুল কৰি নিদিলেহেঁতেন তেতিয়াহ'লেতো অভিমন্যু দাস ধৰাই নপৰিলেহেঁতেন আৰু যেতিয়া সৰুপথাৰ ধাবাত যেতিয়া গুলিটো ফুটাইছে তাৰপাছত যেতিয়া গুলি ফুটোৱা মানুহজনক বিচাৰি গৈছে তাৰপিছততো অভিমন্যু দাস বুলি পুলিচে নাজানে গতিকে পুলিচৰ নাকৰ সন্মুখত যে অভিমন্যু দাস বোলা মানুহজনে যে অনবৰত ঘূৰি ফুৰিছে আৰু বন্দুক লৈ ঘূৰি ফুৰিছে আৰু বন্দুক লৈ ঘূৰি ফুৰি যে তেওঁ যে আচলতে দাদাগিৰি কৰি আছে মাফিয়াগিৰি কৰি আছে এই কথাটোতো এতিয়া প্ৰতিপন্ন হৈ গ'ল গতিকে অভিমন্যু দাসৰ ধৰা পৰাৰ ঘটনাটো আৰু গ্ৰেপ্তাৰ হোৱা ঘটনাটোৱে অসম পুলিচৰ প্ৰকৃত চৰিত্ৰটো সোপা দিলা অকমন্যতা কাম নাইকিয়া চৰিত্ৰটো প্ৰতিপন্ন কৰিলে জে পি সিং যে আচলতে আমাৰ নিচিনা দুখীয়া মানুহবিলাকৰ আমাৰ নিচিনা সৰ্বসাধাৰণ মানুহবিলাকৰ অসমৰ মানুহৰ কাৰণে কাম কৰা মানুহবিলাক জনসাধাৰণৰ ওপৰতে যে ৰজা তেওঁ যে দাদাগিৰিটো অকল জনগণৰ ওপৰত তেওঁ যে অপৰাধী ধৰিবৰ কাৰণে সক্ষম নহয় এজন ডি জি পি হিচাপে জি পি সিঙৰ প্ৰকৃত চৰিত্ৰটো ইয়াতেতো ওলাই গ'ল নহয় জানো ডি জি পি হিচাপে যে ব্যৰ্থ গৃহমন্ত্ৰী হিচাপে যে আচলতে হিমন্ত বিশ্ব শৰ্মা ব্যৰ্থ গৃহমন্ত্ৰী হিচাপে যে হিমন্ত বিশ্ব শৰ্মাৰ নাকৰ তলতে যে এই অপৰাধীবিলাকে ঘূৰি ফুৰিছে আৰু গৃহমন্ত্ৰী হিচাপে নহয় আচলতে গোটেই নিযুক্তি কেলেংকাৰীটোত যে বিজেপি চৰকাৰটো নিজে জড়িত নহ'লেতো এনেকৈ অভিমন্যু দাসক কেনেকৈ সন্মুখত ঘূৰি ফুৰিবলৈ দিবনে অসম পুলিচটো যে আচলতে বিজেপি দলৰ হাতিয়াৰ তাৰ বাহিৰে যে একো নহয় বিয়াই এই যে আজি ডি জি পি সিঙে ইটোৰ পিছত সিটো যে ডাইলগ মাৰি আছে হা বিজেপিৰ পক্ষত সাম্প্ৰদায়িক এখন আইনৰ পক্ষত অসাংবিধানিক এখন আইনৰ পক্ষত মানুহক ভয় খুৱাবৰ কাৰণে যে কৰি আছে অভিমন্যু দাসক ধৰিব নোৱাৰা মানুহটোৱে আকৌ আমাৰ ওপৰত দাদাগিৰি কৰিবলৈ আহে জি পি সিঙে গতিকে মই ভাবোঁ যে অভিমন্যু দাসৰ নিচিনা এনেকুৱা যিবিলাক অপৰাধী এইবিলাক হ'ল বিজেপিৰ পোহনীয়া অপৰাধী হিমন্ত বিশ্ব শৰ্মাৰ নিজৰ ঘৰৰ মানুহ এইবিলাক আৰু এইবিলাক তেওঁলোকে তেওঁলোকৰ নাকৰ সন্মুখত জীয়াই ৰাখিছে আৰু ডি জি পি আৰু অসম পুলিচ এই বিজেপি দলটোৰ আজি চাকৰত পৰিণত হৈছে আজি কাম কৰা মানুহত লিগিৰাত পৰিণত হৈছে এওঁলোক যে কোনোপধ্যে এজন দক্ষ পুলিচ নহয় দক্ষ এডমিনিষ্ট্ৰেশ্যন চলাব পৰা নাই গৃহ বিভাগ যে ব্যৰ্থ হৈছে অসম পুলিচ যে ব্যৰ্থ হৈছে মই ভাবোঁ যে অভিমন্যু দাসৰ গ্ৰেপ্তাৰৰ ঘটনাটোৱে এইটোকে প্ৰতিপন্ন কৰিছে আৰু চৰকাৰখনে যে নিযুক্তি কেলেংকাৰীক লৈ মুঠেও সচেতন নহয় আৰু নিযুক্তি কেলেংকাৰী যে আচলতে বিজেপি দলৰ ছত্ৰ ছাইতে হৈছে এই কথাটোকে এই ঘটনাটোৱে আচলতে আজিৰ দিনটোত আমাক প্ৰতিপন্ন কৰি দিলে